হসি না মারে সোনকালতে তোৰ ইমান দেৰি কৰা দেই গোটাই সেই পত্তা কৈছা মই ধুইনি খাবা যাম এতিয়া নকলে ওলাই অহা নাই তোৰ হসি ৰ অলপমান ৰহ আপ্পাও ৰবা নৰা চেদি তয়ো জল বাই দেখোনে মাইনে দেখোনে তই ক'ত যাবাইছে আজি বোলে যোগেন ৰাতিটো ধুয়ে বয়ে আমাক মাতছিল ৰ ধুইনি খাবা যাবা আছোঁ আমি হয় নেকি তেনেহ'লে ময়ো যাওঁ জল তেনেহ'লে তহঁতৰ লগত মই আৰু ইয়াতে এনেকৈ থাকোঁ মিছি ন খাবা পাম ভালকৈ জল তেনেহ'লে সোনকালে যাওঁ জল দেৰি নকৰোঁ আৰু জল যাওঁ জল মাই কি ৰকম সাজিছি দেখোন ন কি ধুনীয়া দেখা আছি মই ইমান ধুনীয়া লাগে বুলি ভাবাই নাছিলোঁ বিয়া কি ধুনীয়া বিয়া কৰি সাজিছি ধুইনি কি ধুনীয়া লাগছি ন ভাল দেখা বাদ দিয়ে কি শুৱেছি নাচাই এতিয়া কয় শুৱেছি খাব লাগে আৰু যাব লাগে জল এটা কথা ৰ মই দেখোন পাহাৰলোৱে একো গিফ্ট চিফ্ট নানিলোঁ দেখোন এতিয়া ইমান পৰলা এনে গুচি আহিলোঁ কি দিম এতিয়া নাই যদি নাই ৰ চবৰে আগত ইমান হাল্লা কৰি নকবি ইমান মানুহ পাইছি তাৰে মাজতে আমি খাই পেলাই গুচি যাম দেই কি গম পাব আমি দিয়া বুলি ভাবোঁ ভাল কৰি মাত চাত দিবি একবাৰ কৰি 3-4 বাৰমান দেখা দিম হ'ব আৰু কি খত লাগছিল ন ভাত আঞ্জা ইমান খত কৰি বনাই না গম পাহলোঁ অলপ কম খত কৰিলেও হয় দে ইমান পেটটো টানি ধৰিছি অলপমান মানুহ এনেকণি ইমান খত কৰি বনাব লাগে নে ইমান সোপা মাংসই মাছে গোটাই একেবাৰে দামেই দিছি আৰু কি কয় মানুহ ঘৰৰ পৰা খালি ওলালে ইমান ধুনীয়া কৰি তাৰপিছত আৰু বদনাম কৰিব লাগে না বদনাম কৰা নাই ৰ সেই বুলি পেলাই কথা আছে আৰু ইমান সিহঁতৰো দৌ দেচোন মোৰ এতিয়া পেটটো টানি ধৰিছি সিহঁতৰ কাৰণে এইগিলাখান হৈছে চব মানুহৰে চবৰে বেমাৰগিলাখান কাৰ কাৰণে হ'ব সিহঁতৰ কাৰণে হ'ব ইমান খত কৰি শুই পেলাই ভাল নহয় না কথাগিলাখান অলপমান মাহী কেনে দেখোনে তই বেয়াকৈ শুৱাকতো বেয়াকৈ বদনাম কৰাহে ভাল শুৱা আগতে এনেকৈ বদনাম কৰা বেয়া নালাগে কিয় বেয়া লাগব পৃথিৱীত মানুহ ভাল মানুহ নাই ক'তনো ভাল মানুহ আছে বেয়াকৈ খোৱাগিলাখানো সেই কৈছোঁতেই সিহঁতে কেনে বেয়াকৈ শুই মাৰে ভাল খোৱাগিলাখানো কিমাননো ভাল হয় সিহঁতে এনেকৈ পেট গিলে টানি ধৰে সিহঁতৰো মাৰাৰে সেই আৰু তোৰ পাৰ্টি মাৰেই মাৰেই মানুহ খালি কোনো ভাল মানুহ আছে পৃথিৱীত তই যাবই নালাগিছিল নহয় আমাৰ লগত পিছে চিকে আৰু মাজতে তই ৰাস্তাতে আৰু আমাৰ লগত যাওঁ হ'লে দে তই কিমান ভাল হ'লি কচোন তে পৃথিৱীত ক'ত ভাল মানুহ আছে তই মোৰ লগত এনেকৈ তৰ্ক কৰা হ'লি ক'ত ভাল মানুহ আছে তে চবেই কি বনি তোৰ স্বভাৱ যাৱাই নাই নেকি এতিয়া মই তোক বহুত ভাল হোৱা বুলি ভাবিছিলোঁ তইতো সেনে আহিছা আৰু তই মাইনাৰ লগতো তাইতো ভালৰ কাৰণে কৈছিল তোক তই আৰু তাকে উল্টে ভুল বুজিলি ন হ'ব দে মই বেয়া গোটা চব ভালে দে দুনিয়াখন চব ভালে মই মিছি এনে আছোঁ দে তহঁতৰ লগত থাক কৰি যাওঁ দে তহঁতে যাগে একলা মই মোৰ ফালে গুচি যাওঁ হ'ব যাওঁ হৈছি আৰু হৈছি যা চব ভাল যা মই বেয়া হেল্ল' বন্ধুসকল আমাৰ ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল লাগিছে তেতিয়াহ'লে আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব